আপত্তিজনক ফটো তুলি অসম আৰক্ষীক লজ্জানত কৰিছিল, ডিজিপি গৰাকীক লজ্জানত কৰিছিল, সেইগৰাকী বিমান ৰয়ক এই মুহূৰ্তৰ এটা ডাঙৰ আপডেট, বিগ ব্ৰেকিং আপডেট, গ্ৰেপ্তাৰ কৰা হৈছে অচি বিমান ৰয়ক। জনাই গৈছো এই গুৰুত্বপূৰ্ণ খবৰ, অচি বিমান ৰয়ক গ্ৰেপ্তাৰ কৰা হৈছে, গুৱাহাটীৰ ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে বিমান ৰয়ক। বিগ ব্ৰেকিং আপডেট, কুকাণ্ড সংঘটিত কৰি পলায়ন কৰি আছিল বিমান ৰয়। থানাৰ ভিতৰত কিশোৰীৰ আপত্তিজনক ফটো তুলিছিল অচি বিমান ৰয়ে। অচেতন অৱস্থাত ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পলাতক বিমান ৰয়ক। বিগ ব্ৰেকিং নিউজ, অচেতন অৱস্থাত বিমান ৰয়ক এতিয়া গ্ৰেপ্তাৰ কৰা হৈছে। পল্টন বজাৰ ৰেল ষ্টেচনৰ পৰা ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে বিমান ৰয়। ইতিমধ্যে পল্টন বজাৰ ৰেল ষ্টেচনলৈ আমাৰ সাংবাদিক ৰাওনা হৈছে, প্ৰতিটো মুহূৰ্তৰ আপডেট আমি দি থাকিম, কিন্তু এই মুহূৰ্তৰ এটা ডাঙৰ আপডেট, গুৱাহাটী ৰেল ষ্টেচনৰ পৰা এই মুহূৰ্তত গ্ৰেপ্তাৰ কৰা হৈছে বিমান ৰয়, যি বিমান ৰয়ে সমগ্ৰ অসম আৰক্ষীক লজ্জানত কৰিছিল, কিয়নো থানাৰ ভিতৰত মাইনৰ কেছ অৰ্থাৎ প্ৰেমজনিত এটা কেছ আহিছিল, যিটো কেছ অপহৰণৰ বিষয় আছিল, কিন্তু সেই বিষয়টো অচিগৰাকীয়ে দেখিবলৈ পোৱা গৈছিল যে কিশোৰী আৰু কিশোৰ দুয়োকে থানাৰ ভিতৰত ৰাখিছিল আৰু কিশোৰীগৰাকীৰ আপত্তিজনক ফটো তুলিছিল। আনকি কেৱল অচি নহয়, এছ আই পৰ্যায়ৰ এগৰাকী মহিলা আৰক্ষীও ভাবুকি দিছিল যে যদি কাৰোবাক গোটেই কথাবোৰ কোৱা হয় তেন্তে CCTVৰ যি ভিজুৱেলছ সেয়া ভাইৰেল কৰা হ'ব, অৰ্থাৎ কিশোৰীগৰাকীৰ যি আপত্তিজনক দৃশ্য আছিল সেয়া ভাইৰেল কৰিব বুলি ভাবুকি দিছিল। আৰু সেইগৰাকী অচি যিগৰাকী মূল মাষ্টাৰ মাইণ্ড আছিল, সেই মাষ্টাৰ মাইণ্ড অচি পলাতক অৱস্থাত আছিল, থানাৰ পৰাই পলায়ন কৰিছিল অচি বিমান ৰয়। কিন্তু এই মুহূৰ্তৰ বিগ ব্ৰেকিং আপডেট, বৰ্খাস্ত হোৱা অচি এই মুহূৰ্তত গ্ৰেপ্তাৰ কৰা হৈছে। এইগৰাকী বিমান ৰয় যিগৰাকী বিমান ৰয়ক এই মুহূৰ্তত গ্ৰেপ্তাৰ কৰা হৈছে। শেহতীয়াকৈ DGP GP সিঙে বৰ্খাস্ত কৰিছিল এইগৰাকী অচিক। আৰু এই মুহূৰ্তৰ এটা ডাঙৰ আপডেট, গুৱাহাটী পল্টন বজাৰ ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে এইগৰাকী বিমান ৰয়ক। অচেতন অৱস্থাত গ্ৰেপ্তাৰ কৰা হৈছে বিমান ৰয়ক, দীৰ্ঘদিন ধৰি পলাতক অৱস্থাত আছিল। মুখ্যমন্ত্ৰীগৰাকীও কৈছিল যে দীৰ্ঘদিন পলাই থাকি লাভ নাই, গ্ৰেপ্তাৰ হ'বই। আৰু এই মুহূৰ্তৰ বিগ ব্ৰেকিং আপডেট যে অচেতন অৱস্থাত উদ্ধাৰ হৈছে বিমান ৰয়ক। শেহতীয়াকৈ আৰক্ষীয়ে নিজৰ জিম্মাত ল'ব বিমান ৰয়ক। DGP গৰাকীয়ে আবেগ ভৰা এটি পোষ্ট দিছিল এইগৰাকী অচিৰ বাবে, কিয়নো এইগৰাকী অচিয়ে ইতিহাসত অসমত কেতিয়াও নঘটা কাম সংঘটিত কৰিছিল। খাকি পোচাক পৰিধান কৰা অৰ্থাৎ জনহিত জনসেৱাৰ্থেৰ মূল মন্ত্ৰ লৈ অসম আৰক্ষীত যোগ কৰা এইগৰাকী অচিয়ে অসম আৰক্ষীৰ মূল মন্ত্ৰ ভৰিৰে মোহাৰিছিল। আৰু এতিয়া এইগৰাকী অচিক পল্টন বজাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। বিগ ব্ৰেকিং আপডেট, গুৱাহাটী পল্টন বজাৰত বিমান ৰয়ক গ্ৰেপ্তাৰ কৰা হৈছে। অচেতন অৱস্থাত গ্ৰেপ্তাৰ কৰা হৈছে বিমান ৰয়ক। জনাই গৈছো সেই গুৰুত্বপূৰ্ণ খবৰ, এই মুহূৰ্তৰ বিগ ব্ৰেকিং আপডেট, গুৱাহাটী ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ হৈছে কুকাণ্ড সংঘটিত কৰি পলায়ন কৰা বিমান ৰয়। কিন্তু এই মুহূৰ্তত পোনে পোনে যাবলৈ বিচাৰিম নিউজ ডেস্কত, বিকাশ উপস্থিত আছে। বিকাশ, অধিক তথ্য কি আছে? দীৰ্ঘদিন পলাতক অৱস্থাত থকা অসম আৰক্ষীৰ নাক কটা অচি বিমান ৰয়ক গ্ৰেপ্তাৰ কৰা হৈছে অচেতন অৱস্থাত।
হয় ছাৰ, আজি পল্টন বজাৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে বুলি কোৱা হৈছে আৰু বেহুচ অৱস্থাত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে। জি এম চি এইচলৈ ইতিমধ্যে আনি থকা হৈছে। বিমান ৰয় পুনৰ কৈছোঁ এজন আৰক্ষী বিষয়া আৰু অ' চি আছিলে তেওঁ। আৰু অ' চিগৰাকীয়ে এনেধৰণৰ আপত্তিজনক ফটো তোলাৰ তেওঁৰ বিৰুদ্ধে অভিযোগ আছিলে আৰু তাৰ পাছতে তেওঁক বিচাৰি আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছিলে। ডি জি পিয়ে তেওঁৰ বিৰুদ্ধে কিছু যি তেওঁক বিচাৰি দিয়া মানুহক তেওঁলোকে চৰকাৰৰ ফালৰ পৰা তেওঁক উপহাৰ দিয়া হ'ব বুলি ডি জি পিয়ে তেওঁক প্ৰকাশ কৰিছিলে। অসম আৰক্ষীৰ ফালৰ পৰা উপহাৰ দিব বুলি কৈছিলে। তাৰ পাছত কিন্তু তেওঁক বহুদিন হ'ল তেওঁক পলাই আছিলে, তেওঁক বিচাৰি পোৱা নাছিলে। কিন্তু অৱশেষত আজি পল্টন বজাৰৰ পৰা তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে। অসম আৰক্ষী আৰক্ষীক গ্ৰেপ্তাৰ কৰিছে। ইতিমধ্যে এটা ডাঙৰ খবৰ, বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত জনাইছোঁ টাইম এইটৰ দৰ্শকসকলৰ বাবে। ইতিমধ্যে পল্টন বজাৰৰ পৰা অ' চি গ্ৰেপ্তাৰ কৰা হৈছে বিমান ৰয় আৰু তেওঁক ইতিমধ্যে অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু লগতে তেওঁক আজি ইতিমধ্যে জি এম চি এইচলৈ আনি থকা হৈছে আৰু তেওঁ অচেতন অৱস্থাত তেওঁক গ্ৰেপ্তাৰ কৰা বুলি ইতিমধ্যে জানিব পৰা গৈছে। কিন্তু তেওঁ আপত্তিজনক ফটো, পুনৰ কৈছোঁ যুৱতীক আপত্তিজনক ফটো তোলাৰ অভিযোগ তেওঁৰ বিৰুদ্ধে আছিলে আৰু তাৰ পাছতে তেওঁক বিচাৰি বিৰোধী যি অভিযান আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছিলে গুৱাহাটীৰ পল্টন বজাৰ তেওঁক ইতিমধ্যে আটক কৰিছে আৰু অচেতন অৱস্থাত আটক কৰিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। কিন্তু ইতিমধ্যে তেওঁ যি সুস্থভাৱে জি এম চি এইচলৈ আনি থকা হৈছে, জি এম চি এইচত তেওঁৰ স্বাস্থ্য পৰীক্ষা লোৱা হ'ব, তাৰপিছত তেওঁক গ্ৰেপ্তাৰ কৰা হ'ব বা আটক কৰা হ'ব বুলি ইতিমধ্যে জনাইছে। ইতিমধ্যে এটা জনাইছোঁ ডাঙৰ খবৰ, যিহেতু আৰক্ষীয়ে ইতিমধ্যে যি ৰক্ষা কৰাৰ কথা কয় বা জনসাধাৰণৰ বাবে আৰক্ষী থাকে, কিন্তু সেই আৰক্ষীয়ে কিন্তু অতি লজ্জাজনক ঘটনা সংঘটিত কৰিছিলে। তাৰ পাছতে কিন্তু বহুদিন উকলিল, ইতিমধ্যে তেওঁক গ্ৰেপ্তাৰ কৰিব পৰা নাছিলে। তাৰপিছত আৰক্ষীগৰাকী জি পি সিঙে টুইট কৰি কৈছিলে যে যোনেই তেওঁ খবৰ দিব পাৰে তেওঁক কিন্তু পুৰস্কৃত কৰা হ'ব বুলি কৈছিলে। তাৰপাছত আজি পল্টন বজাৰৰ পৰা তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে। ৰেল ষ্টেচনৰ পৰা তেওঁ ৰেল ষ্টেচনৰ আশে পাশে সেই স্থানৰ পৰাই তেওঁক গ্ৰেপ্তাৰ কৰিছে। বেহুচ অৱস্থাত থকা বুলি তেওঁ অচেতন অৱস্থাত আছিলে, অচেতন অৱস্থাত থকাৰ পিছত তেওঁক গ্ৰেপ্তাৰ কৰিছে, জি এম চি এইচলৈ ইতিমধ্যে আনি থকা হৈছে। তেওঁ যি স্বাস্থ্য পৰীক্ষা আছে সেই স্বাস্থ্য পৰীক্ষা কৰা হ'ব। স্বাস্থ্য পৰীক্ষা কৰাৰ পাছত তেওঁক আটক যি গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে আজিৰ দিনটো। নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এনেধৰণৰ এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ, ইতিমধ্যে আজিৰ দিনটোত গ্ৰেপ্তাৰ কৰা হৈছে অ' চি, পলাতক অৱস্থাত থকা বিমান ৰয়ক গ্ৰেপ্তাৰ কৰা হৈছে, আটক কৰা হোৱা নাই, গ্ৰেপ্তাৰ কৰা হৈছে। কিয়নো প্ৰমাণ পোৱা গৈছে এছ আই গৰাকীয়ে ইতিমধ্যে স্বীকাৰ কৰিছে যে মূল মাষ্টাৰ মাইণ্ড আছিল এইগৰাকী অ' চি আৰু সেই এছ আইৰ ভাষ্যৰ ভিত্তিত এতিয়া গ্ৰেপ্তাৰ কৰা হৈছে এইগৰাকী অ' চি, যিগৰাকী অ' চি দীৰ্ঘদিন ধৰি বৰ্খাস্ত হৈছিল, পলাতক অৱস্থাত থকাৰ বাবে বৰ্খাস্ত কৰা হৈছিল এইগৰাকী অ' চি বিমান ৰয়ক। আৰু আজিৰ দিনটোৰ বিগ ব্ৰেকিং এই মুহূৰ্তৰ আপডেট, গ্ৰেপ্তাৰ কৰা হৈছে পলাতক অৱস্থাত থকা গগ্ৰাপাৰ থানাৰ অ' চি বিমান ৰয়ক।